বিজেপি লৈ যাব নেকি অঙ্কিতা দত্ত? গোপনে রচনা করেছে নাকি ব্লুপ্রিন্ট? ইয়াত বিজেপি আর আরএসএসর ষড়যন্ত্র আছে। আস্থা হেরুয়েছে দলের শীর্ষ নেতার উপর। ভূপেন বৰাৰ আশ্বাসক আওকাণ কৰি পালেগৈ দিশপুৰ থানা। মই এজন ব্যক্তি শ্ৰীনিবাস বিবিৰ ওপৰত মই কেছ দিছোঁ আৰু কেছটো তেওঁ যোনটো মোক ফিজিকেলি মান হেণ্ডেল আৰু যোনটো মানসিকভাৱে হাৰাশাস্তি কৰিছিল হিউমিলিয়েট কৰিছে তাৰ বিষয়ে দিছোঁ। মই ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ ওপৰত দিয়া নাই, মই এজন ব্যক্তিৰ ওপৰত দিছোঁ। সেই ব্যক্তিজনে মোৰ লগত যি ব্যৱহাৰ কৰিছিলে সেই ওপৰত দিছিলোঁ আৰু ছমাহৰ আগ মানে ছমাহৰ পৰা মই ইণ্টাৰনেলি সেই বিষয়ে কমপ্লেইন দি আছোঁ। অস্বস্তিত পৰিছে প্ৰদেশ কংগ্ৰেছ। এসময়ৰ কংগ্ৰেছৰ প্ৰতাপী মন্ত্ৰী অঞ্জন দত্তৰ দোষিতা অংকিতা দত্তই কৰ্মকাণ্ডই এতিয়া হতবাক কৰিছে অসম প্ৰদেশ কংগ্ৰেছক। ৰাজ্যৰ ৰাজনীতিত যুৱনেত্ৰী হিচাপে কংগ্ৰেছৰ শক্তিশালী কণ্ঠ অংকিতা দত্তই কেইবাটাও ভয়ংকৰ অভিযোগ আনিছে যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি শ্ৰীনিবাস বিভিৰ বিৰুদ্ধে। এজাহাৰ দাখিল কৰিছে দিশপুৰ থানাত। এজাহাৰখনত মানসিক হাৰাশাস্তি আৰু অশ্লীল ইংগিতৰো আছে অভিযোগ। মই এজন ব্যক্তি শ্ৰীনিবাস বিবিৰ ওপৰত মই কেছ দিছোঁ আৰু কেছটো তেওঁ যোনটো মোক ফিজিকেলি মান হেণ্ডেল আৰু যোনটো মানসিকভাৱে হাৰাশাস্তি কৰিছিল হিউমিলিয়েট কৰিছে তাৰ বিষয়ে দিছোঁ। মই ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ ওপৰত দিয়া নাই, মই এজন ব্যক্তিৰ ওপৰত দিছোঁ। সেই ব্যক্তিজনে মোৰ লগত যি ব্যৱহাৰ কৰিছিলে সেই ওপৰত দিছিলোঁ আৰু ছমাহৰ আগ মানে ছমাহৰ পৰা মই ইণ্টাৰনেলি সেই বিষয়ে কমপ্লেইন দি আছোঁ। মইতো কংগ্ৰেছী হয় ন, মইতো কংগ্ৰেছী হয়, কংগ্ৰেছৰ কাৰণে কাম কৰি আহিছোঁ, ফ'ৰ্থ জেনেৰেশ্যন কংগ্ৰেছী। মই আশা কৰিছিলোঁ কংগ্ৰেছৰ ভিতৰৰ মজিয়াত এই প্ৰব্লেমটো ছল্ভ হ'ব, এনকোৱাৰী কমিটি হ'ব। মই দলৰ হৈ কাম কৰি আছোঁ আৰু কাম কৰি থাকিম, কিন্তু মই জাষ্টিচ বিচাৰিছোঁ আৰু যিজন ব্যক্তিয়ে এনেধৰণে এগৰাকী মহিলাক অভদ্ৰ ব্যৱহাৰ কৰিছে তেওঁ। ইয়াৰ পাছতেই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। মই চক্ৰবিহুত সোমাই পৰিছোঁ। এই চক্ৰবিহুৰ সোমোৱাৰ মূলতে ইয়াত বিজেপি আৰু আৰএছএছৰ ষড়যন্ত্ৰ আছে। এই চক্ৰবিহুটো যুটীয়াভাৱে বনোৱা হৈছে। ইয়াত অদৃশ্যমান হৈ আছে বিজেপি আৰএছএছ, দৃশ্যমান হৈ আছে দুই এজন কংগ্ৰেছী। অংকিতা দত্তৰ এই পদক্ষেপক লৈ চূড়ান্ত অসন্তুষ্টি প্ৰদেশ কংগ্ৰেছত। উদ্দেশ্য প্ৰণোদিতভাৱে কৰা হৈছে এই সমগ্ৰ কাৰ্য, কিয়নো এই সমগ্ৰ ঘটনাৰ বিষয়ে অৱগত নাছিল কংগ্ৰেছ। ইয়াৰ পাছতেই সৰ্বত্ৰে চৰ্চা আৰম্ভ হৈছে, শীঘ্ৰেই গেৰুৱা বসন পিন্ধিব নেকি অঞ্জন দত্তৰ দোষিতা অংকিতা দত্তই? প্ৰশ্ন উঠিছে কৰ্ণাটক নিৰ্বাচনৰ পূৰ্বেই এই পদক্ষেপে কিহৰ ইংগিত বহন কৰিছে? অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।